ফেচবুকত যদি আপুনি নিজৰ এড কেম্পেইনটো আপুনি অপটিমাইজ কৰিব বিচাৰিছে, আপোনাৰ এডটো যদি ছাকচেছফুল কৰিব বিচাৰিছে, তেতিয়াহ'লে আপুনি মাল্টিপল এড ক্ৰিয়েটিভ, মাল্টিপল হেডলাইন, মাল্টিপল বাটন, মাল্টিপল প্ৰাইমেৰী টেক্সটৰ মাজত আপুনি টেষ্ট কৰিব লাগিব। তেতিয়াহে আপুনি নিজৰ এডটো অপটিমাইজ কৰিব পাৰিব। এই অপটিমাইজ কৰিবৰ কাৰণে ফেচবুকে আমাক এটা ভাল অপশ্যন দিছে, সেইটো হৈছে ডাইনামিক ক্ৰিয়েটিভ। এই ডাইনামিক ক্ৰিয়েটিভ ইউজ কৰি পেলাই আপুনি এটা এডৰ ভিতৰতে আপুনি মাল্টিপল হেডলাইন, মাল্টিপল প্ৰাইমেৰী টেক্সট, মাল্টিপল বাটন, মাল্টিপল ক্ৰিয়েটিভ, মাল্টিপল আপোনাৰ ভিডিঅ'বোৰ আপুনি এটা এডৰ ভিতৰতে টেষ্ট কৰিব পাৰে। আজি আমি শিকিম ডাইনামিক এড ক্ৰিয়েটিভ কি হয় আৰু আমি কেনেকৈ ইউজ কৰিম ইয়াক, সেই বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। নমস্কাৰ, মোৰ নাম ৰূপম শৰ্মা, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। হেল্ল' এভৰিৱান, মই সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেলত। আজি আমি এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত ডিছকাছ কৰিম। এটা ইণ্টাৰেষ্টিং টপিক আছে ফেচবুক এডত, আপুনি নিজে ইউজ কৰিব পাৰে। সেইটো হৈছে ডাইনামিক ক্ৰিয়েটিভ। আমি আগতে বহুতবাৰ ডিছকাছ কৰিছোঁ যে আমি টেষ্ট কৰিব লাগে, আমি ক্ৰিয়েটিভবোৰ টেষ্ট কৰিব লাগে, বেলেগ বেলেগ হেডলাইন টেষ্ট কৰিব লাগে, বেলেগ বেলেগ আপোনাৰ প্ৰাইমেৰী টেক্সট, বেলেগ বেলেগ বাটন টাইপ আমি টেষ্ট কৰিব লাগে, বেলেগ বেলেগ এড ক্ৰিয়েটিভ, বেলেগ বেলেগ ইমেজ, বেলেগ বেলেগ ভিডিঅ' আমি টেষ্ট কৰিব লাগে। এই টেষ্ট কৰোঁতে আমি যদি নৰ্মেলি আমি যেতিয়া টেষ্ট কৰোঁ, তেতিয়া আমি কি কৰিব লাগে, আমি বেলেগ বেলেগ এড ক্ৰিয়েট কৰিব লাগে। আমি এটা এড ছেটৰ আণ্ডাৰত আমাৰ প্ৰথমটো কেম্পেইন লেভেল, তাৰপিছত এড ছেট লেভেল, আৰু এড লেভেলত যেতিয়া আমি এইবোৰ চেঞ্জ কৰি থাকোঁ, বেলেগ বেলেগ প্ৰাইমেৰী টেক্সট, বেলেগ বেলেগ হেডলাইন, বেলেগ বেলেগ ডেছক্ৰিপশ্যন, এইবোৰ যেতিয়া আমি চেঞ্জ কৰোঁ, আমি টেষ্ট কৰোঁ বেলেগ বেলেগ, তেতিয়াহ'লে আমি বেলেগ বেলেগ এড ক্ৰিয়েট কৰি ল'ব লাগিব নৰ্মেলি। কিন্তু ফেচবুকে আমাক এটা সুবিধা দিছে যে আপুনি বেলেগ বেলেগ এড ক্ৰিয়েট কৰিব নালাগে। আপুনি এটা এডৰ মাজতে এনেকুৱা এটা কৰিব পাৰে যেনে ডাইনামিকেলি আপুনি ফেচবুকে আপুনি যদি আপোনাৰ মাল্টিপল হেডলাইন আছে, মাল্টিপল এড, মাল্টিপল ডেছক্ৰিপশ্যন আছে, মাল্টিপল বাটন টাইপ আছে, মাল্টিপল ক্ৰিয়েটিভ আছে, তেতিয়াহ'লে আপুনি এটা এডৰ আণ্ডাৰতে আপুনি যদি এইবোৰ আপলোড কৰি দিয়ে, বেলেগ বেলেগ এড ছেট, বেলেগ বেলেগ এড ক্ৰিয়েটিভ এইবোৰ আপলোড কৰি দিয়ে, তেতিয়াহ'লে ফেচবুকে নিজে আপোনাক কম্বিনেশ্যনবোৰ সেইবোৰৰ মাজত আপোনাৰ কম্বিনেশ্যনবোৰ ক্ৰিয়েট কৰি দিব নিজে এটা এডৰ মাজতে। গতিকে আমি এক্সট্ৰা এড ক্ৰিয়েট কৰিব নালাগে। সেইটো আপুনি ডাইনামিক ক্ৰিয়েটিভৰ দ্বাৰা কৰিব পাৰে। ডাইনামিক ক্ৰিয়েটিভটো ক'ত পোৱা যায়, আপুনি এড ছেট লেভেলত দেখা পাব। আমি আগতে অফ কৰি ৰাখিছোঁ ডাইনামিক ক্ৰিয়েটিভটো। আজি আমি ডাইনামিক ক্ৰিয়েটিভটো বিষয়ে শিকিম, কেনেকৈ আমি ইউজ কৰিম, কেনেকৈ আপুনি এইটো এপ্লাই কৰিব বেলেগ বেলেগ এড ছেট। আমি যিকোনো এটা যোনটো কেম্পেইন ছাকচেছ হোৱাৰ মূল মন্ত্ৰটোৱে হ'ল টেষ্টিং কৰা। গতিকে আমি এই ডাইনামিক ক্ৰিয়েটিভটো ইউজ কৰি আমি বেষ্ট কম্বিনেশ্যনটো আমি ফাইণ্ড আউট কৰিব পাৰিম। যোনটো বেষ্ট হেডলাইন, যোনটো বেষ্ট ক্ৰিয়েটিভ আছে, সেইটো আমি ফাইণ্ড আউট কৰিবৰ কাৰণে আমি ডাইনামিক ক্ৰিয়েটিভটো ইউজ কৰিব পাৰোঁ। গতিকে আমি আজি ডাইনামিক ক্ৰিয়েটিভটো বনাব শিকিম, কেনেকৈ আমি ক্ৰিয়েট কৰিম। গতিকে আমি গৈছোঁ এতিয়া ক্ৰিয়েটত। এইটো মই এড একাউণ্টত আহিলোঁ, এড একাউণ্ট আহি ক্ৰিয়েটত গৈছোঁ। আপুনি যিকোনো এটা এড ছেট চিলেক্ট কৰি লওক। মই আজি এড বনাব নিশিকাওঁ, মই খালি ডাইনামিক এডটো কেনেকৈ ক্ৰিয়েট কৰোঁ সেইটো দেখাম। এতিয়া আপুনি যিকোনো এটা এড ছেট ক্ৰিয়েট কৰিলে আপুনি নামটো দি দিব। এতিয়া ট্ৰেফিক আছে, আমি নিজৰ হিচাপত নামটো দি মই কণ্টিনিউ কৰিলোঁ। এতিয়া চাওক, ইয়াতে আপোনাৰ এড ছেটৰ নামটো আমি আগতে যেনেকৈ দিওঁ তেনেকৈ দি দিব। এইটো ট্ৰেফিক দিয়া আছে। এতিয়া চাওক ডাইনামিক ক্ৰিয়েটিভ, এইটো এড ছেট লেভেলত আছে। এইটো এড ছেট লেভেলত যেতিয়া এইটো আগতে নৰ্মেলি এইটো অফ হৈ থাকে, আমি অফ কৰি ৰাখোঁ। যেতিয়া এইটো আপুনি অন কৰি দিব, এইটো এড লেভেলত আপোনাৰ চেঞ্জ হৈ যাব। এড লেভেলত আপোনাৰ এনেকুৱা অপশ্যন আহি যাব, যাতে আপুনি মাল্টিপল হেডলাইন, মাল্টিপল প্ৰাইমেৰী টেক্সট, মাল্টিপল আপোনাৰ ভিডিঅ', মাল্টিপল ইমেজ আপুনি এটা এডৰ ভিতৰতে আপুনি আপলোড কৰি দিয়ক। তাৰ মাজত তাৰপিছত ফেচবুকে কম্বিনেশ্যনবোৰ ষ্টাৰ্ট কৰিব। তাৰ কোনটো কম্বিনেশ্যনত গোটেইবোৰ কম্বিনেশ্যন ফেচবুকে বনাই দিব। তাৰপিছত যেতিয়া আপুনি যেতিয়া এডটো ৰান কৰি দিব, তেতিয়া আপোনাৰ সেই কম্বিনেশ্যনৰ ভিতৰত বেষ্ট কম্বিনেশ্যনটো কোনটো হ'ব আপুনি ফাইণ্ড আউট কৰিব পাৰিব। তাৰপিছত সেইটো যোনটো বেষ্ট কম্বিনেশ্যন ওলাব, সেইটোত আপুনি বাজেটটো বঢ়াই দিব পাৰিব। সেইটো সুবিধা আছে ডাইনামিক ক্ৰিয়েটিভত। এতিয়া অন কৰি দিওঁ, আমি অন কৰি দিলোঁ। এইটো
মাজতে এইটো বন্ধ হৈ গৈছিলে 1 মিনিট ট্ৰেফিকত আহিলোঁ কণ্টিনিউ কৰিলোঁ ডাইনামিক ক্ৰিয়েটিভটো অন কৰি দিলোঁ অন কৰি কণ্টিনিউ কৰিলোঁ এইটো অন হৈ গ'ল আমি অডিয়েন্স আপুনি আগতে যেনেকৈ চিলেক্ট কৰিব মই আজি এইবোৰ নেদেখাওঁ আপুনি আগৰ যেনেকৈ চিলেক্ট কৰিছিলোঁ সেই বিষয়ে গম পাব লিংক ক্লিক আমি হেৰি কৰিলোঁ আমি বাকীবোৰ চেমে ৰাখিম এড চেট লেভেলত একেই থাকিব আপুনি ডাইনামিক ক্ৰিয়েটিভ যেতিয়া অন কৰি দিব এড চেট লেভেল আগতে যেনেকুৱা আছিল তেনেকৈ থাকিব এড লেভেলতহে চেঞ্জ হ'ব কণ্টিনিউ কৰিলোঁ এড লেভেলত আহিছোঁ এতিয়া এড লেভেলত অহাটো চাওক এতিয়া আপুনি এড মিডিয়া কৰক আপুনি মাল্টিপুল মিডিয়া চিলেক্ট কৰিব এতিয়া এড মিডিয়া কৰিলোঁ এড ইমেজ কৰিলোঁ আমি মাল্টিপুল ইমেজ চিলেক্ট কৰি দিছোঁ আমি কাৰণ ডাইনামিক ক্ৰিয়েটিভ হৈছে আমি 3খন চিলেক্ট কৰিলোঁ ইয়াৰ মাজত আমি কম্বিনেশ্যন বনাম যোনটো বেষ্ট কম্বিনেশ্যন যোনটো ইমেজে বেছি ভাল ৰিজাল্ট দিব আমি এইটো পিছত কণ্টিনিউ কৰিম গতিকে 3টা ষ্টাৰ্ট দিলোঁ আমি নেক্সট আমি টেক্সট এণ্ড লিংকত আহিছোঁ আমাৰ আগতে কি পাওঁ প্ৰাইমেৰী টেক্সটত আহে এড আনাডাৰ অপশ্যন দেখিছেনে প্লাছ এড আনাডাৰ প্ৰাইমেৰী টেক্সট আমি মাল্টিপুল প্ৰাইমেৰী টেক্সট দিব পাৰোঁ আগতে আমি এটাই দিছিলোঁ অকল প্ৰাইমেৰী কিন্তু এতিয়া ডাইনামিক ক্ৰিয়েটিভ অন কৰি দিলোঁ আমি এতিয়া মই নিজে দিছোঁ এটা দেখাবৰ কাৰণে প্ৰাইমেৰী টেক্সট 1 দিলোঁ ধৰক এড এইটো আপুনি এড আনাডাৰ অপশ্যন কৰি দিলে আপুনি নেক্সট বেলেগ এটা দি দিব প্ৰাইমেৰী টেক্সট এইটো বেলেগ এটা প্ৰাইমেৰী টেক্সট আপুনি দুটাৰ মাজত টেষ্ট কৰিব কোনটো প্ৰাইমেৰী টেক্সটে কাম কৰিব আপুনি আৰু এড কৰিব পাৰে এতিয়া হেডলাইনত আহি গ'লোঁ হেডলাইনৰ আপুনি মাল্টিপল হেডলাইন 1 মই এনেই নামটো দিছোঁ আপুনি নিজৰ হেডলাইনটো ভালকৈ এড কৰিব মই খালি ডাইনামিক ক্ৰিয়েটিভটো কেনেকৈ কাম কৰোঁ সেইটোহে দেখাইছোঁ এইটো আহিলোঁ এড আনাডাৰ অপশ্যন আপুনি আৰু মাল্টিপল নতুন এটা দিব আপুনি আৰু এটা দিব পাৰে আমি 3 কৰিলোঁ 2 কৰিলোঁ 3টা হেডলাইন দি দিলোঁ 2টা প্ৰাইমেৰী টেক্সট দি দিলোঁ আপুনি আৰু লগাব পাৰে আমি নিদিওঁ এতিয়া 5টা দিব পাৰে 5টা অপশ্যন আছে এতিয়া 2টা দিছোঁ আমি 5টা আপুনি টেক্সট হেৰি কৰিব পাৰে এটা আমি 3টা দিলোঁ ডেছক্ৰিপশ্যনো তেনেকৈ আপুনি দিব পাৰে ডেছক্ৰিপশ্যন 1 5টা ডেছক্ৰিপশ্যন আপুনি দিব পাৰে কপি কৰিলোঁ মই এনেই দেখাব কাৰণে দিছোঁ ডেছক্ৰিপশ্যন 2 দি দিলোঁ ডেছক্ৰিপশ্যন 2 দুটা দিলোঁ আমি এড আনাডাৰ অপশ্যন 5টালৈকে দিব পাৰে আপুনি URL-টো আপুনি দিব লাগিব এইটো কাৰণ আমি কি ট্ৰেফিক এড চলাইছোঁ URL-টো থাকিব লাগিব মই এনেই এটা দামী URL দি দিলোঁ তাৰপিছত ডিছপ্লে লিংকটো আমি abc.com থাকক আপুনি টেক্সট যোনটো এড বাটন লাৰ্ণ মোৰ আছে সেইটোও টেষ্ট কৰিব পাৰে আপুনি মই বেলেগ এটা টেষ্ট কৰিছোঁ এড আনাডাৰ কৰিলোঁ চাইন আপ দি দিলোঁ আৰু এটা টেষ্ট কৰক নিজে ছাবস্ক্ৰাইব আহিলে মই চাওক আপুনি বুক নাও এপ্লাই নাও কৰিলোঁ আপুনি বাটনো টেষ্ট কৰি চাব পাৰে আপুনি কোনটো বেষ্ট বাটন আপোনাৰ কাম কৰিছে সেইবোৰ আমি টেষ্ট কৰিলেহে গম পাব গতিকে এইটো এটা অপশ্যন দি দিছে আপুনি যি এটা এডৰ ভিতৰতে আপুনি ক্ৰিয়েট কৰিব পাৰে যদি আগতে কি আছিলে আপুনি বেলেগ এড ক্ৰিয়েট কৰিব লগা যদি আপুনি বাটনটো টেষ্ট কৰিব লাগে তেতিয়া বেলেগ এড ক্ৰিয়েট কৰিব লগা হ'লহেঁতেন এইটো আমাৰ এটা এতিয়া ফেচবুকৰ যোনটো সুবিধা কৰি দিছে আমাৰ কাৰণে সেইটো আপুনি ইউজ কৰিব পাৰে এতিয়া চাওক আমি এইটো বেলেগ টেষ্ট চিলেক্ট কৰি দিলোঁ এতিয়া চাওক আমি ভিউ মোৰ ভেৰিয়েবলছ আমি ভেৰিয়েবলবোৰ চেঞ্জ কৰি চাব পাৰোঁ কি ভেৰিয়েবল ক্ৰিয়েট কৰি দিছোঁ ফেচবুকে আমাক চাব কি এয়া চাওক ফিডত আপোনাৰ নিউজ ফিডত এইটো চাইজৰ কৰি দিলে ইনষ্টেণ্ট আৰ্টিকলত এনেকুৱা কৰিলে ইনষ্টিমত এনেকুৱা কৰিলে বেলেগ চাইজৰ নিজে ক্ৰিয়েট কৰিলে চাওক বেলেগ চাইজৰ ষ্টৰিত বেলেগ চাইজ এইবোৰ চাইজত ক্ৰিয়েট কৰি দিলে এতিয়া চাওক মিডিয়াটো যদি চেঞ্জ কৰি এইটো মিডিয়া ধৰে তেতিয়া এতিয়া চেঞ্জ হৈ যাব চাওক
এইটো এইখন ইমেজ আপোনাৰ এইখন ইমেজ আহি গ'ল বেলেগ বেলেগ এই সব প্ৰাইমেৰী টেক্সট 1 প্ৰাইমেৰী টেক্সট 2 সব কম্বিনেশ্যন বনাই দিলে এটা প্ৰাইমেৰী টেক্সট 2 আহি যাব ইয়াত প্ৰাইমেৰী টেক্সট 2 হেডলাইনটো 1 আছে ন হেডলাইন 2 কৰিলে হেডলাইন 2 আহি যাব এটা আপুনি আমি হেডলাইন 2 লিখিছো আপুনি নিজৰ হেডলাইনটো লিখিব ইয়াতে হেডলাইন 2 আহি গ'ল সব ইমানবোৰ কম্বিনেশ্যন ক্ৰিয়েট কৰিলে ফেচবুকে গতিকে আপুনি এটা এডৰ ভিতৰতে কেনেকৈ ক্ৰিয়েটিভবোৰ আপোনাৰ যদি মাল্টিপুল ক্ৰিয়েটিভ আছে মাল্টিপুল হেডলাইন আছে মাল্টিপুল প্ৰাইমেৰী টেক্সট আছে তেতিয়াহ'লে আপুনি এই ডাইনামিক ক্ৰিয়েটিভটো ইউজ কৰিব পাৰে আৰু আপুনি নিজৰ বেষ্ট কম্বিনেশ্যনটো আপুনি ফাইণ্ড আউট কৰিব পাৰে আৰু সেইটো যোনটো বেষ্ট কম্বিনেশ্যন পাই যাব সেইটো যেতিয়া গম পাব যে এইটো কম্বিনেশ্যনত মোৰ সকলোতকৈ ভাল ফল দিছে তেতিয়া সেই যোনটো কম্বিনেশ্যন আছে উইনিং কম্বিনেশ্যন আছে সেইটোত আপুনি নিজৰ এড বাজেটটো বঢ়াই দিব আৰু যোনটো আপোনাৰ গ্ৰ'থ আছে যোনটো আপোনাৰ ৰিজাল্ট আছে সেইটো আপোনাৰ অপ্টিমাইজ কৰিব পাৰিব গতিকে আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব আপোনাৰ যদি বিজনেছত আজি ইউজ কৰিব বিচাৰিছে আপুনি নতুন নতুন ক্ৰিয়েটিভ ইউজ কৰিব বিচাৰিছে একেটা এডৰ ভিতৰতে আপুনি টেষ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে আজিয়ে আপুনি ডাইনামিক ক্ৰিয়েটিভটো অন কৰক আৰু আজিয়ে টেষ্ট কৰক নিজৰ বিজনেছত এইটো ভাল ফল পোৱা যায় এইটো ইউজ কৰিলে আপোনাৰ ভাল ফল পাব আপুনি ভাল ৰিজাল্ট পাব তেতিয়াহ'লে মোৰ যদি আজি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব যদি কিবা এটা হেল্পফুল হয় আপুনি বিজনেছত যদি লগাব খোজে আজি লগাব পাৰে আৰু মোৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিং চেলছ ফানেল আৰু অনলাইন এটা বিজনেছ কেনেকৈ গ্ৰ' কৰিব পাৰি সেই বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানেই ধন্যবাদ